নমস্কাৰ সকলোকে, আজি মোৰ এই ইউটিউব ব্লগলৈ স্বাগতম জনাইছোঁ। ভাদমা বিশেষ পুনৰ কিছু বগা ৰঙৰ সাজ লৈ সুন্দৰ সুন্দৰ আশা কৰিছোঁ আপোনালোকে আজি ব্লগটো ভাল পাব। যিসকল নতুন ভিউয়াৰ্ছ, প্লিজ লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব আৱাৰ চেনেল, আৰু সুন্দৰ সুন্দৰ কালেকশ্যনছবিলাক চাবৰ বাবে লাষ্টলৈকে থাকিব। আৰু যদি এই ব্লগটো ভাল পায় তেনেহ'লে প্লিজ শ্বেয়াৰ কৰি দিব আৰু কাষতে থকা বেল আইকনটো ক্লিক কৰি দিব। চ' প্ৰথম মই আৰম্ভ কৰিব বিচাৰিছোঁ আচলতে অৰিজিনেল কেঁচাপাতৰ কিছুমান যোৰা দি। চ' আহকচোন আজি ব্লগটো আৰম্ভ কৰোঁ। আজি ফাৰ্ষ্ট যিটো যোৰা দেখুৱাব লৈছোঁ কেঁচাপাতৰ, সেইটো হৈছে চকলেট কালাৰ সূতাৰে কাম কৰা এটা যোৰা। এইখিনি হৈছে ছাইড পাৰি, ছাইড পাৰি এয়া আঁচল, আঁচলৰ লগতে আপোনাৰ গোটেই কাপোৰৰ যোৰাটোত ঘনকৈ বুটা বচা আছে, মেখেলা থাকিছে লগত, আৰু যথেষ্ট আহল বহল যোৰা, ধুনীয়াকৈ আপোনালোকে পিন্ধিব পাৰিব। দাম থাকিব, এতিয়া ৰেহাই মূল্য দি থকা হৈছে 1850 টকাতে কেঁচাপাতৰ এই অৰিজিনেল গাড়ী দিয়া কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে। এইযোৰ পুৰণৰ এটা যোৰা দেখুৱাইছোঁ, কেঁচাপাতৰ গাড়ী দিয়া অৰিজিনেল হয়। এইখন হৈছে চাদৰখন একদম বগাত খুব ধুনীয়া নীলা ৰঙৰ সূতাৰে কাম কৰা আছে, ডাঙৰকৈ বুটা বচা আছে, মেখেলা যথেষ্ট আহল বহল, মেখেলা ইয়াতে দি থোৱা হৈছে, আৰু এইটো হৈছে ছাইড পাৰি। যেতিয়া কাপোৰযোৰত ছাইড পাৰিটো আপোনালোকে লগাই দিব খুব ভাল লাগিব। এই যোৰাটো এতিয়া ৰেহাই মূল্যত দিয়া হৈছে, কেঁচাপাতৰ গৰমৰ দিন আপোনালোকে ল'ব পাৰিব মাত্ৰ 1850 টকাত। পুনৰ এটা সুন্দৰ যোৰা, খুব সুন্দৰ, আপোনালোকক মই এবাৰ ভিডিঅ'টোত কাপোৰৰ যোৰাটো দেখুৱাই আছোঁ। পিয়'ৰ অৰিজিনেল কেঁচাপাতৰ, বেঙুনীয়াতে ধুনীয়াকৈ পাৰিখিনি দিয়া আছে, বিৰাট ইউনিক পাৰিখিনি মই দেখুৱাই দিছোঁ। এইটো থাকিল আঁচল লতা ডিজাইন, সেউজীয়া আৰু বেঙুনীয়া এই দুটা সূতাৰ কাম কৰা আছে। এইখন হৈছে চাদৰখন একদম ঘনকৈ, লগতে থাকিল এইখন মেখেলাখন, আপোনালোকে চাই ল'ব পাৰে ধুনীয়াকৈ। আৰু যোৰাটো মাত্ৰ 1850 টকাতে আপোনালোকে পাব, কেঁচাপাতৰ গাড়ী দিয়া যোৰা। আৰু যিটো নাম্বাৰ আপোনালোকৰ স্ক্ৰীণত ডিছপ্লে হৈ আছে সেই নাম্বাৰটোতে যোগাযোগ কৰি আপোনালোকে আমাৰ পৰা যোৰাবিলাক ল'ব পাৰিব। পুনৰ এটা সুন্দৰ যোৰা, সেউজীয়া ৰং যোনে ভাল পায়, খুব ধুনীয়া ডাঠ সেউজীয়াত কৰা আছে। এইখন হৈছে চাদৰখন গুণাৰ মীনা বচা আছে, আমাৰ ট্ৰেডিশ্যনেল যিটো গছ বুটা সেইটো, আৰু মাজত সৰু সৰু নহয় অকণমান ডাঙৰ চাইজৰে বুটাটো দিয়া হৈছে। লগতে থাকিল মেখেলা, মেখেলাৰ যথেষ্ট ওপৰলৈকে ফুল বচা আছে আৰু যথেষ্ট আহল বহল মেখেলা পাব। লগতে এইখিনি থাকিল ছাইড পাৰিখিনি, খুব সুন্দৰকৈ পচন্দ হ'লে আপোনালোকে এটা স্ক্ৰীণশ্বট লৈ ৰাখিব, যাৰ বাবে মই এখন ধুনীয়াকৈ ফটো দি আছোঁ লগতে। আৰু তলৰ যিটো মানে আপোনালোকৰ নাম্বাৰটো ডিছপ্লে হৈ আছে, আমাৰ যোগাযোগৰ নাম্বাৰটো, কণ্টেক্ট নাম্বাৰটো, তাতে যোগাযোগ কৰি আপোনালোকে আমাৰ এই কেঁচাপাতৰ যোৰাটো ল'ব পাৰিব মাত্ৰ 1850 টকাত। চ' এইযোৰ আনাডাৰ এটা যোৰা অফ হোৱাইটতে, খুব ধুনীয়া ৰঙা পাৰিৰ পাৰিখিনি চাওক, খুব সুন্দৰ। আৰু তাৰ লগতে চাদৰখন আৰু মেখেলাখন একদম ঘনকৈ ফুল বাচি থোৱা আছে। বিশেষভাৱে আমি ভাদমা স্পেচিয়েল আমি বগা কাপোৰৰ যোৰা দেখুৱাইছোঁ আৰু যথেষ্ট ৰেহাই মূল্যত আপোনালোকক দিছোঁ। আপোনালোকে 1850 টকাতে এই যোৰাটো ল'ব পাৰিব, কেঁচাপাতৰ গাড়ী দিয়া, আৰু এইযোৰ হাতে বোৱা যোৰা হয়। আমাৰ যোগাযোগৰ নাম্বাৰটো দিয়াই আছে, তাতে যোগাযোগ কৰি আপোনালোকে এই যোৰাটো ল'ব পাৰিব। আৰু যদি কাপোৰৰ যোৰাবিলাক আপোনালোকৰ ভাল লাগিছে বা কিবা কমেণ্ট দিব লগা আছে আপোনালোকে কমেণ্ট বক্সত আমাৰ দিব পাৰিব। চ' এইটো এটা যোৰা মাজতে দেখুৱাইছোঁ, এইটো ছুপাৰ কটনৰ এটা যোৰা, সুন্দৰ যোৰা বগা ৰঙৰে। মই কৈছোঁৱেই ভাদমা বিশেষ পাৰ্ট টুত মই বগা ৰঙৰ যোৰাই দেখুৱাম। লতা ডিজাইন, তাতে গুণাৰ কাম কৰা আছে, সেউজীয়া ৰঙৰ সূতাৰ কামো কৰা আছে, খুব সুন্দৰ এই যোৰাটো। আপোনালোকে মই ছাইড পাৰিখিনি যিহেতু লাগি আছে মেখেলাখনত, মেখেলাখনত ছাইড পাৰি লগতে ব্লাউজ পিচটো লাগি আছে, ব্লাউজ পিচৰ বাবে এটা পাৰি দিয়া আছে। সুন্দৰ এই যোৰাটো আপোনালোকে লাভ কৰিব পাৰিব মাত্ৰ 1080 টকাত। এইবিলাক হাতে বোৱা যোৰা হয় আৰু 1080 টকাতে লাভ কৰিব পাৰিব। তলত যিটো আপোনালোকে যিটো স্ক্ৰীণত আমাৰ নাম্বাৰ ডিছপ্লে হৈ আছে সেই নাম্বাৰটোতে যোগাযোগ কৰি আপোনালোকে এই নাম্বাৰটো বা এই যোৰাটো আপোনালোকে ল'ব পাৰিব। এইটো এটা সুন্দৰ যোৰা, যিসকলে গ'ল্ডেনত বিচাৰি আছিলে তেখেতসকলৰ বাবে বিশেষভাৱে, অকল গ'ল্ডেন গুণাৰে কাম, গছ বুটি ডিজাইন, পাৰিখিনিও গ'ল্ডেন গুণাতে থাকিব সুন্দৰ, আৰু মেখেলাৰ লগতে ব্লাউজ পিচো লাগি আছে, ব্লাউজ পিচৰ বাবে এটা এক্সট্ৰা পাৰি দিয়া আছে। কাপোৰৰ যোৰাটো খুবেই চিম্পল, আমাৰ আইতাহঁতেও পিন্ধিব পাৰিব, আমিও পিন্ধিব পাৰিম। খুব সুন্দৰ এই যোৰাটো, পচন্দ হ'লে আপোনালোকে ইমিডিয়েটলি এটা স্ক্ৰীণশ্বট লৈ ৰাখিব। আৰু এই যোৰাটোৰ দাম থাকিব মাত্ৰ 1700 টকা, 1700 টকাতে এই সুন্দৰ যোৰাটো আপোনালোকে গুণাৰ ল'ব পাৰিব, কেঁচাপাতৰ অৰিজিনেল।
কটনৰ এটা ধুনিয়া জোৰা এটো হৈছে সুপার কটনৰ হাজাৰ বুটি ডিজাইনত বৰফি ডিজাইনত কৰা আছে আৰু যথেষ্ট ঘনকে বুটা বছা আছে এখন থাকিল মেখেলাখন ইয়াৰ লগতে থাকিল সুন্দৰকে এই কলকি ডিজাইনৰ সাইড পাৰি লগতে ব্লাউজ পিছৰ বাবেও থাকিল এটাকে এক্সট্ৰা সাইড পাৰি আৰু এই জোৰাটো খুব ভাল লাগিব গৰমৰ দিনত আপোনালোকে মাত্ৰ 980 টকাতে এই জোৰাটো আমাৰ পৰা লব পাৰিব পছন্দ হলে এটা স্ক্রিনশট লৈ ৰাখিব আৰু যোগাযোগৰ নম্বৰটো যোগাযোগ কৰি আমাৰ পৰা অনলাইন যোগে পেমেন্ট কৰি আপোনালোকে যিকোনো জোৰা এটা লব পাৰিব এইযোৰ সুন্দৰ ষ্টেপল কটনৰ জোৰা এটো হৈছে আসলটো বগাতে কলা হুতাৰ কাম আৰু অকণমান করেল ৰেড যেটো হেই ৰঙা ৰংটোৰ মিনা কৰা হৈছে এখন হৈছে সাদৰখন সাদৰখন অকণমান গেৰো আছে আজিকালি গেৰোটো খুব চলিছে এই গেৰো ডিজাইনটো আপুনি সাদৰত পাব লগতে ওপৰত ইয়াত মেখেলা আছে মেখেলাখনতে ধুনীয়াকৈ ইয়াৰ যিটো ছাইড পাৰি সেই ছাইড পাৰিখিনি মেখেলাতে লাগি আছে কলাকৈ খুব ডাঙৰকৈ সুন্দৰকৈ আপোনালোকে পচন্দ হ'লে ল'ব পাৰে যোৰাটো এই ষ্টেপল কটনৰ আপোনালোকে ল'ব পাৰিব মাত্ৰ 1350 টকা 1350ত এই সুন্দৰ যোৰাটো আপোনালোকে ল'ব পাৰিব আমাৰ পৰা এইটো এটা বেঙুনীয়া ৰঙত গোল্ডেন গুণাৰ কাম কৰা আছে ডিজাইনখিনি মোটামুটি ছেইম খালি কালাৰখিনি বেলেগ যদি পচন্দ হৈছে ইমিডিয়েটলি এটা স্ক্ৰীনশ্বট ল'ব এইখন হৈছে চাদৰখন চাদৰখিনি লগতে লাগি আছে ছাইড পাৰিৰ লগত এখন আছে মেখেলা প্ৰতিখন মেখেলাৰ লগতে আমাৰ ব্লাউজ পিচো লাগি থকা আছে মই এই ব্লাউজ পিচটো বিশেষভাৱে দেখুৱাই দিব বিচাৰিছোঁ ব্লাউজ পিচৰ বাবে এটাল পাৰি দিয়া আছে যদি আপোনালোকৰ পচন্দ হয় স্ক্ৰীনশ্বট ল'ব আৰু একেবাৰে ৰেহাই মূল্য মাত্ৰ 1850 টকাত ভাদ মাহৰ বাবে আপোনালোকে এই ধুনীয়া কেঁচাপাটৰ যোৰাটো ল'ব পাৰিব এইটো দেখুৱাইছোঁ পুনৰ এটা ধুনীয়া সুন্দৰ যোৰা ৰঙাটো সকলোৰে আমাৰ প্ৰিয় আচলতে খুব ভাল লাগে আৰু ৰঙাত ইমান সুন্দৰকৈ কামখিনি কৰি থোৱা আছে খুব ধুনীয়া একদম হাতে বোৱা কেঁচাপাটৰ যোৰা আপোনালোকক ভালকৈ দেখুৱাই দি আছোঁ ভাদ মাহ বিশেষ আপোনালোকে একদম সুন্দৰভাৱে ল'ব পাৰিব এইটো হৈছে যোৰাটো দাম থাকিব মাত্ৰ 1850 টকা দাম থাকিব মাত্ৰ 1850 টকা চ' এই সুন্দৰ যোৰাকেইটা যদি আপোনালোকৰ পচন্দ হৈছে ইমিডিয়েটলি এটা স্ক্ৰীনশ্বট তুলি ৰাখিব আৰু এযোৰ খুব সুন্দৰ কাপোৰ বগাত মাল্টি সূতাৰ কাম কলকি ডিজাইন চাৰিটা ৰঙৰ সুন্দৰ সংমিশ্ৰণেৰে এযোৰ সুন্দৰ যোৰা তৈয়াৰ কৰি ওলোৱা হৈছে আৰু লগতে এইখন থাকিল মেখেলাখন মেখেলাখনতো এনেকৈ আঁচলৰ লগতে তিন লাইন কলকি ডিজাইন কৰা আছে ছাইড পাৰিখিনি টোটেলি থাকিল গুলপীয়াত খুবেই সুন্দৰ লগতে ব্লাউজ পিচ লাগি আছে ইয়াতে ব্লাউজ পিচৰ বাবে এটা পাৰি এক্সট্ৰাকৈ দিয়া আছে আপোনালোকৰ যোৰাটো যদি পচন্দ হৈছে তেনেহ'লে আপোনালোকে যোৰাটো আমাৰ পৰা ল'ব পাৰিব ষ্টেপল কটনৰ মাত্ৰ 1450 টকাতে মাল্টি সূতাৰ এই ধুনীয়া সুন্দৰ যোৰাটো চ' এইখন আনাডাৰ এটা যোৰা পিছে এই যোৰাটো হৈছে টিচু কটন পাৱাৰ লুমৰ হয় বগাত খুব ধুনীয়া ৰঙা ৰঙৰ সূতাৰ কাম কৰা আছে কিংখা বুটা লগতে সেউজীয়া ৰঙৰ মিনা কৰা আছে এইটো হৈছে আঁচলটো এইখন চাদৰখন একদম হেভিকৈ কাম কৰা আছে টিচু কটন খুব চলিছে আজিকালি এইখন মেখেলাখনতে ব্লাউজ পিচটো আছে এইটো গোটেই হেভিটো ব্লাউজ পিচ আৰু ব্লাউজ পিচৰ লগতে সুন্দৰকৈ মই আপোনাক মেখেলাখনো দি আছোঁ মেখেলা একদম 40 চাইজৰ আহল বহল খুব ধুনীয়া পচন্দ হ'লে স্ক্ৰীনশ্বট ল'ব দাম থাকিব মাত্ৰ 1080 টকা 1080 ৰুপিজত এই সুন্দৰ যোৰাটো আপোনালোকে পাব পাৰিব আমাৰ পৰা ভাদ মাহ বিশেষ টিচু কটনৰ পুনৰ এটা যোৰা দেখুৱাইছোঁ আপোনালোকক বগাতে নীলা খুব ধুনীয়া নীলাৰ গল্ডেন সূতাৰ কাম কৰা হৈছে এইটো আঁচলটো আঁচলটোৰ লগতে এইখিনি লাগি আছে ছাইড পাৰিখিনিও সুন্দৰকৈ আৰু এইখন হৈছে চাদৰখন চাদৰখন ঘনকৈ কাম কৰা আছে টিচু কটন খুব চলিছে মই কৈছোঁৱে আগৰ যোৰাটোত এইখন হৈছে মেখেলাখন মেখেলাখনতো যথেষ্ট ওপৰলৈকে ফুল বাচি থোৱা আছে আৰু ইয়াৰ ব্লাউজ পিচটোতো এনেকৈ ধুনীয়াকৈ বুটা বাচি থোৱা আছে পচন্দ হ'লে এটা স্ক্ৰীনশ্বট ল'ব পাৰিব দাম থাকিব মাত্ৰ 1030 টকা 1030 টকাতে এই যোৰাটো পাব পাৰিব আপোনালোকে চ' এটা নুনি কটনৰ যোৰা দেখুৱাইছোঁ বিভিন্ন ধৰণৰ কালেকশ্যন দেখুৱাইছোঁ অকল বগা ৰঙেই দেখুৱাব বিচাৰিছোঁ আজিৰ এই ব্লগটোত এই যোৰাটোৰ এইখন হৈছে মেখেলাখন সুন্দৰকৈ ফুল বাচি থোৱা আছে খুব ভাল কোৱালিটিৰ নুনি কটন হ'ব যিসকলে খুব কপাহী কাপোৰ পিন্ধি ভাল পায় তেখেতসকলৰ বাবে অতি উত্তম হ'ব আচলতে পিন্ধি খুবেই আৰাম লাগিব গৰমৰ দিনত বিশেষভাৱে আৰু নুনি কটন বিৰাট ছফ্ট থাকে চ' এই যোৰাটোৰ দাম থাকিব মাত্ৰ 1250 টকা যদি আপোনালোকৰ পচন্দ হৈছে পচন্দৰ যোৰাৰ ভিতৰত পৰিছে তেনেহ'লে প্লিজ আপোনালোকে যিটো স্ক্ৰীনত ডিছপ্লে হৈ আছে
সেই নাম্বাৰটোতে যোগাযোগ কৰি আমাৰ পৰা জোৰাটো ল'ব পাৰিব। চ' আশা কৰিছোঁ আজি ব্লগটো চাই আপোনালোকে খুবেই ভাল পাইছে। যিসকল নতুন, পুনৰ অনুৰোধ থাকিল আপোনালোকে যেন লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ে। খুব সোনকালে নতুন ভিডিঅ' লৈ আপোনালোকৰ লগত দেখা হ'মি। তেতিয়ালৈকে ধন্যবাদ।